Pita Putra. Aag bohaise Synthol Confidence Plus. মই অনুভৱ কৰিব পাৰিছো মোক জন্ম দি ডাঙৰ দীঘল কৰিবলৈ তুমি কিমান পৰ্যায়লৈকে কষ্ট কৰিছা কিন্তু সেই অভিনৱ বৰুৱায়ো তোমাৰ সেই কষ্টৰ এটা এটা হিচাপ মোক দিব লাগিব নিজে তো মোক সন্তান এটাৰ মুখ দেখাব নোৱাৰিলে আৰু মই কিবা এটা ভাল চিন্তা কৰিলেও এনকাৰেজ নকৰে বীৰেণ কোন আহিছে চোৱাচোন হয় কওকচোন এইটো অভিনৱ বৰুৱাৰ ঘৰ হয় হয় আহক বহক অভিনৱ বৰুৱা ঘৰত আছেনে আছে আপুনি চাগে চিৰিয়েল চিনেমাৰ ডিৰেক্টৰ নহয় তেনেহ'লে মোবাইল থিয়েটাৰৰ ডিৰেক্টৰ মই সেইবিলাকৰ লগত জড়িত নহয় অ' তেনেহ'লে আপুনি তেওঁক লগ ধৰিব কিয় আহিছে আছে অলপ কাম তেখেতক মাতি দিব নেকি মাতি দিম বাৰু কিন্তু কিবা চান্দা তান্দা বিচাৰি অহা নাইতো নাই অহা মই অভিনৱ বৰুৱাৰ লগত কেইটামান কথা পাতিবহে আহিছোঁ কি কথা আছে মোকে ক'ব পাৰে মই যিবোৰ কথা ক'বলৈ আহিছোঁ আপোনাক ক'ব নোৱাৰি ইমান ডাঙৰ কথা আছেনে আপোনাৰ কাৰণে ডাঙৰ কথা নে সৰু কথা মই নাজানো কিন্তু মোৰ কাৰণে বহুত ডাঙৰ কথা ইমান ডাঙৰ কথানে আপোনাৰ কাৰণে ডাঙৰ কথা নে সৰু কথা মই নাজানো কিন্তু মোৰ কাৰণে ডাঙৰ কথা মানে আপুনি অরিজিত তুমি তুমি এওঁক চিনি পোৱা নেকি এওঁ মানে এওঁ জিত মই যে সেইদিনা ফোন গৈছিলোঁ ফাংচনলৈ এওঁলোকৰ তালৈকে গৈছিলোঁ অ' কিবা ফাংচন চাগে ফ্ৰী আৰ্টিষ্ট বিচাৰি আহিছে তুমি ভিতৰলৈ যোৱাচোন এওঁ মোক ফাংচনলৈ নিমন্ত্ৰণ জনাবলৈ অহা নাই তুমি যোৱা না প্লিজ জিত তুমি বহাচোন মই ইয়াত বহিবলৈ অহা নাই মই অনুমান কৰিব পাৰিছোঁ তুমি ইয়ালৈ কিয় আহিছা কিন্তু জিত প্লিজ এটা ৰিকুৱেষ্ট আমি বাহিৰত কথা পাতো বলা প্লিজ ঠিক আছে
নুচুব। আপোনাৰ দৰে পাপী এজনে মোৰ গাত হাত নিদিব। এৰা, মই পাপী, মহা পাপ কৰিছো মই। মোৰ কোনো ক্ষমা নাই। কিয় কৰিলে এনেকুৱা? মাৰ গৰ্ভত মুখ দি এবাৰো মানুহজনী খবৰ কিয় নললে? মোৰ জন্মৰ পিছৰে পৰা কিমান লাঞ্চনা অপমান পাইছো আপুনি জানেনে? এগৰাকী অবিবাহিতা নাৰীয়ে এটা সন্তান জন্ম দিয়াৰ পিছত সেই মাক আৰু সন্তানটো কিমান অগ্নি পৰীক্ষাৰ সন্মুখীন হ'ব লগা হয় আপুনি অনুভৱ কৰিব নোৱাৰে? মায়ে যিদিনাখন মোক প্ৰথম স্কুলত নাম লগাব নিছিল সেই দিনটোৰ কথা মই কেতিয়াও পাহৰিব নোৱাৰোঁ। এৰা বিশ্বাস, মায়ে এটা বিশ্বাস বুকুত লৈ হাজাৰ যন্ত্ৰণাৰ মাজতো মোক সাৱটি জীয়াই থাকিল। আপুনি এদিন আহিব বুলি মাক পত্নী হিচাপে আৰু মোক পুত্ৰ হিচাপে আঁকোৱালি ল'ব বুলি, কিন্তু নাই, মাৰ সেই বিশ্বাসক আপুনি ভৰিৰে মোহাৰি বিশ্বাসঘাতকতা কৰিলে। কিয় অভিনৱ বৰুৱা, কিয়? আপুনি হাজাৰটা চৰিত্ৰত অভিনয় কৰাৰ দৰে মাক ভাল পোৱাটো আপোনাৰ এক নিখুঁত অভিনয় আছিল নেকি? তুমি যদি মোক ইয়াতকৈ বেয়াকৈ ক'ব পৰা যদি কোৱা, গালি পাৰা মোক। জিত, মই তোমাৰ সকলো শাস্তি বিনাৰ স্বত্বে মানে মোক মোক মুক্তি লাগে, শান্তি লাগে মোক। মুক্তি শান্তি ইমান সহজ নহয় অভিনৱ বৰুৱা। আপোনাক ইমান সহজে এৰি নিদো। মাৰ প্ৰতি যি অন্যায় কৰিলে তাৰ প্ৰতিদান আপুনি দিবই লাগিব। মাক পত্নী হিচাপে আৰু মোক পুত্ৰ হিচাপে স্বীকৃতি দিবই লাগিব। সমাজত জাৰজ সন্তান বুলি পৰিচয় বহন কৰি থকা মোক পিতৃৰ পৰিচয় দিবই লাগিব। জিত, মোৰ এখন সংসাৰ আছে, সমাজত এখন উচ্চ আসন আছে। আপোনাৰ অনুৰাগী, আপোনাক ভাল পোৱা দৰ্শকে গম পাবই লাগিব যে আপুনি নিসন্তান নহয়, আপোনাৰো এটা সন্তান আছে যাৰ নাম জিত। মই ভাবোঁ এই সকলোবোৰ কথা আপুনি আপোনাৰ ফালৰ পৰাই আগবঢ়াব। আপোনাক মই এসপ্তাহ সময় দিলোঁ, নহ'লে জানে নহয় মিডিয়াই কেনেকৈ নিউজ বিচাৰি হাৱা থুৰি খাই ফুৰে। আৰু আপোনালোকৰ দৰে চেলিব্ৰিটিৰ এনে খবৰ পালে কেনেকৈ কভাৰেজ কৰিব লাগে তেওঁলোকে ভালদৰে জানে। আমি এদিন সংসাৰ কৰিম, আমাৰ ল'ৰা ছোৱালী হ'ব। আমাৰ যদি ল'ৰা ছোৱালী হয় কি নাম দিম ভাবিছে নেকি কেতিয়াবা? মা, হা, তই আহিলি, এনেকৈ শুই আছা যে, ভাত আনিব নোযোৱা নেকি? ৰান্ধো ৰহ, ভোক লাগিছে নেকি? কেইটা বাজিল খবৰ আছেনে? হেৰি নহয় বাবা, তই তেওঁক বহুত বেয়াকৈ ক'লি নেকি? নাই কোৱা, ক'ম বুলি ভাবিছিলোঁ কিন্তু ক'ব নোৱাৰিলোঁ। কিন্তু মই দিয়া সময়মতে
তেও যদি একো নকৰে তেতিয়া অভিনব বৰুৱাক বহুত বেয়াকৈ কোৱাই নহয় বেয়া ব্যৱহাৰো কৰিম সমাজৰ আগত জনপ্ৰিয় ভদ্ৰ ব্যক্তিত্বৰ অভিনব বৰুৱাক উদঙাই দিম তোক মই কাবু কৰিছো তই বেয়া মনোভাৱবোৰ মনৰ পৰা উলিয়াই দে তোৰ দেউতাৰ পৰিচয় নথকাৰ কাৰণে তোৰ যদি কিবা অসুবিধা হৈছে তেনেহলে বল আমি দুয়ো কৰবালৈ গুচি যাওঁ কলৈ যাবা যাম কৰবালৈ থাকিমগৈ যেনে তেনে কৰবাত য'ত য'ত তোৰেই প্ৰশ্নবোৰ নাথাকিব সৰু সুৰা কাম এটা যোগাৰ কৰি আমাৰ দুয়োৰে কাৰণে দুবেলা দুসাজ যোগাৰ কৰিব নোৱাৰিবিনে তই কাৰোবাৰ ওচৰত কাম বিচাৰি যাওঁতে যদি মোক কোনোবাই দেউতাৰ নাম সোধে মই তেতিয়া কি ক'ম গতিকে মই কলৈকো নাযাওঁ মই ইয়াতে থাকিম অভিনৱ বৰুৱাই মোক পুত্ৰ হিচাপে স্বীকৃতি নিদিয়ালৈকে কলৈকো নাযাওঁ বাবা নাই নাই মোৰ বৰ ভয় লাগিছে ভয় হৈছে কিহৰ ভয় হৈছে আপুনি কাইলৈ শ্বুটিং কৰিবলৈ গুৱাহাটীলৈ যাব কেতিয়ালৈ ঘূৰি আহিব কি কেতিয়া ঘূৰি আহিব মই শ্বুটিং শেষ হোৱাৰ পিছতে ঘূৰি আহিম যদি কিবা কাৰণত নাহে পাগলী নেকি মই আকৌ কিয় নাহিম আপুনি শ্বুটিং শেষ হ'লে গুচি আহিব হা মোৰ মনটো একেবাৰেই ভাল লগা নাই ভাল লগা নাই মানে আমি সেইদিনা তেজপুৰত আৱেগিক হৈ বহুত আগবাঢ়ি গ'লোঁ বিয়াৰ আগতে আমি ইমান ওচৰ চপাটো উচিত নাছিল নেকি যদি উৰ্মি তুমি মোৰ পত্নী হ'বা আৰু হঠাৎ যদি কিবা নঘটিবলগীয়া ঘটনা ঘটে সেয়া আমাৰ প্ৰেমৰ উপহাৰ হিচাপে আমি গ্ৰহণ কৰিম শুনা মই শ্বুটিং শেষ কৰি আহি তোমাক একেবাৰে নিজৰ কৰি ল'ম আপুনি সঁচাকৈ মোক পাহৰি নাযায়তো আহা কিয় পাহৰি যাম মোৰ ওপৰত তোমাৰ বিশ্বাস নাই আছে আকৌ নিজতকৈও বেছি মোৰ যে ভাবিয়ে ভাল লাগিছে আমি এদিন সংসাৰ কৰিম আমাৰ ল'ৰা ছোৱালী হ'ব আমাৰ যদি ল'ৰা ছোৱালী হয় কি নাম দিম ভাবিছে নেকি কেতিয়াবা মই কিন্তু ভাবিছো কি শুনা যদি ছোৱালী হয় নাম দিম আশা যি আমাৰ আশাবোৰ পূৰণ কৰিব আৰু যদি ল'ৰা হয় তাৰ নাম হ'ব জিত সি সদায় জয়ী হ'ব মা হা এফালে আহচোন গৈছো ৰ অভি প্ৰেছৰ পৰা এজন মানুহ আহিছে তোমাৰ ইণ্টাৰভিউ ল'ব বিচাৰিছে প্ৰেছৰ মানুহ অথনি কফি কাপ দিলো এতিয়ালৈকে খোৱা নাই যে পাহৰিছিলো ঠাণ্ডাই হৈ গ'ল অভি তোমাৰ আচলতে কি হৈছে কোৱাচোন আজি দুদিনমানৰ পৰা লক্ষ্য কৰিছো তুমি কিবা এবচেণ্ট মাইণ্ডেড হৈ থাকা
ৰাতি টুপনিটো কিবা কিবি কৈ থাকা। টুপনিত টুপনিত মই কি কৈছিল নাজানো, কিবা আবুল তাবুল বকি থাকা। অভিনেতা মানুহ সংলাপেই কম চাগে। যি দেখিছো তোমাৰ মেণ্টেল ষ্ট্ৰেছ বেছি হৈছে। যদি এনেকুৱাই কিবা হৈছে সোনকালে চাইকাট্ৰিষ্টৰ লগত কনচাল্ট কৰা দেই। মিছামিচিতে তোমাৰ লগত মই চাফাৰ কৰিব নোৱাৰো। মই বুজিব পাৰিছো ত্ৰিবেণী, মোক লৈ তোমাৰ অশান্তি হৈছে, সেইকাৰণে দুদিনমানৰ পৰা মই কথা এটা ভাবি আছো। কি কথা? মই অলপ দিন বাহিৰলৈ যাওঁ বুলি ভাবিছো। মই মানে অকলে ফুৰিবলৈ যাবা? মই ফুৰিবলৈ নাযাওঁ ত্ৰিবেণী। তেনেহলে মই তীৰ্থ ভ্ৰমণলৈ যাম বুলি ভাবিছো। কি তীৰ্থ ভ্ৰমণ? ছিৰিয়াছলি ত্ৰিবেণী? ভূতৰ মুখত ৰাম নাম, এই বয়সতে তীৰ্থ ভ্ৰমণ? হয় কওকচোন বাইদেউ। মই নিয়মীয়া বাৰ্তাৰ পৰা আহিছোঁ, ছাৰৰ এটা ইণ্টাৰভিউ ল'ব আহিছিলোঁ, পাৰিমনে ল'ব? আপুনি অকণমান ৰ'ব, মই সুধি আহিছোঁ। ঠিক আছে বাৰু। অভি, প্ৰেছৰ পৰা এজন মানুহ আহিছে, তোমাৰ ইণ্টাৰভিউ ল'ব বিচাৰিছে। প্ৰেছৰ মানুহ? কিন্তু কিয়? নাই নাই, মই কোনো ইণ্টাৰভিউ নিদিওঁ, নিদিওঁ মই কাকো ইণ্টাৰভিউ। তেওঁক যাবলৈ কোৱা, যাবলৈ কোৱা তেওঁক, মই নিদিওঁ কাকো ইণ্টাৰভিউ। পিতা পুত্ৰ আগবঢ়ালে চিন্থল কনফিডেন্স প্লাছ।